সন্ধিয়া কৰ্মস্থলীৰ পৰা ঘৰলৈ ৰাওনা হ'লোঁ। কলিং বেলটো বজাই দিয়াত ঘৰৰ কাম কৰা মহিলাজনীয়ে দুৱাৰখন খুলি দিলে। মই ঘৰত সোমাই গা পা ধুই টিভিৰ সন্মুখত বহিলোঁ। তেতিয়া মোৰ শ্ৰীমতীয়ে একাপ চাহ আনি দিলে। মই বাহিৰতে সন্ধিয়াৰ খাদ্য খাই আহোঁ, যদিও ঘৰত আহি শ্ৰীমতীয়ে নিজ হাতেৰে কৰা গৰম চাহকাপ খাব নাপালে মনটো ভাল নালাগে। মোৰ 10 বছৰীয়া ল'ৰাটো কাৰ্টুন চোৱাত ব্যস্ত আছিল। তাক মই ক'লোঁ যে হ'ব আৰু, এতিয়া কিতাপ পঢ়াগৈ। তাৰ কিতাপতকৈ খেলা ধূলা টিভিত বেছি মনোযোগ। মাকে ক'লে কিতাপ নপঢ়িলে জীৱনত কি কৰি খাবা। ৰাতিৰ আহাৰ খাই টোপনি আহিবলৈ চেষ্টা কৰিছিলোঁ যদিও টোপনি অহা নাছিল। কাণত এটা কথাই বাজি উঠিল, কিতাপ নপঢ়িলে জীৱনত কি কৰি খাবা। কাৰণ এই সংলাপটো শুনি শুনিয়ে আজি মই আহি ইয়াত থিয় হ'ব পাৰিছোঁ। সৰুতে মোৰ পঢ়া শুনাত মনোযোগ নাছিল। দেউতাই মোক কৈছিল, কিতাপ নপঢ়িলে জীৱনত কি কৰি খাবি। যেইথেন এই বাপেৰ গৰম ভাত হে ৰবি, তেইথেন গম পাবি মাহৰ কেইদিন যায়। মই মোৰ বাল্যকালৰ কথা ক'বলৈ হ'লে মোৰ বন্ধু দামু ভাই, মামা, দোকানী আৰু দোলালিচাৰ কথা নক'লে আধৰুৱা যেন লাগিব। আমি 4জন ভাল বন্ধু আছিলোঁ। আমি 4জনে এজনী ছোৱালীৰ প্ৰেমত পৰিছিলোঁ। সেইজনী আছিল আমাৰ স্কুলৰ হেড ছাৰৰ জীয়েক দোলালিচা। আমাৰ 4জনৰ পঢ়াত একেবাৰে মনোযোগ নাছিল। আমাৰ 4জনৰ কাৰণে শেষৰ বেঞ্চখন 3 বছৰৰ কাৰণে ৰিজাৰ্ভেশ্যন কৰা আছিল। আমি তেতিয়া ষষ্ঠ শ্ৰেণীত পঢ়িছিলোঁ। সকলো ছাৰ বাইদেউয়ে আমাক কৈছিল যে তহঁতৰ এইবাৰ হেট্ৰিক কৰা চান্স আছে। আমি ইতিমধ্যে ষষ্ঠ শ্ৰেণীতে 2বাৰকৈ ফেইল কৰিছিলোঁ। পৰীক্ষাৰ ৰিজাল্ট দিয়াৰ দিনাখন ভগৱানক গা পা ধুই সেৱা এটা কৰিলোঁ আৰু লগতে ক'লোঁ যে যদি এইবাৰ পৰীক্ষাত পাছ কৰোঁ তেতিয়া ভগৱানক পায়স দিম। মই তেতিয়া বুজি পোৱা নাছিলোঁ ভগৱান যে ভেটি খোৱা অফিচাৰ নহয়। সিদিনা মই স্কুল পোৱাৰ আগেয়ে দামু ভাই, দোকানী আৰু মামা আহি উপস্থিত আছিল। যিমানেই সময় পাৰ হ'ব ধৰিছিল আমাৰো সিমানেই বুকুৰ ধপধপনিৰ স্পীড দ্ৰুতগতিত বৃদ্ধি পাবলৈ ধৰিছিল। ভদ্ৰে ছাৰে আহি আমাৰ ৰুমত সময় এজন এজনকৈ মাতিব ধৰিলে। দামু ভাই, দোকানী, মৃণাল আৰু মোক, আমি ছাৰ বাইদেউসকলৰ মনৰ আশা পূৰণ কৰিলোঁ। আমি হেট্ৰিক কৰি দিছিলোঁ। আমাক ঘৰত বৰকৈ গালি পাৰিছিল। আমি ঘৰত ভাল হ'ম বুলি প্ৰতিশ্ৰুতি দিছিলোঁ আৰু কেইদিনমান ঘৰৰ ভিতৰতে থাকি দিনে ৰাতিয়ে কিতাপ পঢ়িছিলোঁ। কিন্তু কেতিয়াবা কুকুৰৰ নেজ পোন হয় নেকি। দিন পাগৰাৰ লগতে আমাৰো মন সলনি হৈ গৈছিল। মোৰ প্ৰকৃত নাম আছিল সঞ্জীৱ কুমাৰ বৰা। মই শকত আছিলোঁ কাৰণে দেউতাই মোক ফেট বাবা বুলি মাতিছিল, বাকীবিলাকে ফেট বয় বুলি মাতিছিল। মোৰ সকলোতকৈ ভাল লাগিছিল যেতিয়া দোলালিচাই মোক ফেট ল'ৰা বুলি মাতিছিল। তাই মোক ঠাট্টা কৰি মাতক বা মৰমতে মাতক, মোৰ কিবা ভাল লাগি গৈছিল কাৰণ তাইক যে মই ভাল পাইছিলোঁ। মই পাহৰিয়ে গৈছিলোঁ মোৰ আন বন্ধুকেইজনৰ পৰিচয় দিবলৈ। কমল, তাক আমি সকলোৱে দোকানী বুলি মাতিছিলোঁ। সি আমাৰ গাঁৱৰ মহাজনৰ ল'ৰা আছিল, সেইকাৰণে তাৰ দেউতাকেও পঢ়াত বৰ বেছি মনোযোগ দিয়া নাছিল। দেউতাকৰ এটাই লক্ষ্য আছিল যে কিবা কৰি হিচাপ নিকাচ কৰিব জানিলেই হ'ল। তাৰো লক্ষ্য আছিল চহৰত এখন ভাল দোকান দিয়া। তাৰ তলত থাকিব কেইবাজনো কৰ্মচাৰী আৰু সি গাড়ীত বহি টকা লৈ থাকিব। সেইকাৰণে আমি তাক মহাজনৰ সলনি দোকানী বুলি মাতিছিলোঁ। ধৰ্মেন্দ্ৰ, যাক আমি দামু ভাই বুলি মাতিছিলোঁ, তাৰ খং কম উঠিছিল। আমি পাৰোঁ মানে তাক জোকাইছিলোঁ। সিহঁতৰ বহু মাটি আছিল, ধান বিক্ৰী কৰিয়ে বহু টকা পাইছিল। সিহঁতৰ ঘৰৰ পিছফালে এখন প্ৰকাণ্ড হাবি আছিল, তাত বাঁহ গছৰ লগতে নানান ধৰণৰ গছ আছিল। আমি কেতিয়াবা সিহঁতৰ বাৰীত গৈ ফটকাৰ কাৰণে ছাগলীৰ লাড বিচাৰি গৈছিলোঁ। তাক আমি কৈছিলোঁ যে দামু ভাইৰ চিন্তা নাই, প্ৰকাণ্ড ফৰেষ্টখনৰ মালিক, কেতিয়াবা ফৰেষ্টৰ পোষ্ট ওলালে আমাক সোমোৱাই দিবি। তেতিয়া তাইৰ খং উঠিছিল যদিও হাঁহি এটা মাৰি খংটো নাইকিয়া কৰিছিল। মামা বুলি কওঁতে ভয় নাখাব, সি কোনো বিদ্ৰোহী সংগঠনৰ নেতা নহয়। তাৰ আচল নাম মৃণাল। মাক দেউতাকৰ এক্সিডেণ্টত মৃত্যু হোৱাৰ পাছত মোমায়েকহঁতে তাক লালন পালন কৰে। আইতাকে তাক মাকতকৈ বেছি মৰম কৰিছিল, সেয়েহে সি সিহঁতৰ আলাসৰ লাডু হৈ পৰিছিল। গাঁওখনৰ সকলো মানুহে তাৰ মোমায়েক আছিল।
সেইকাৰণে সকলোৱে তাকে মামা বুলি মাতিছিল। আমিও তাক মামা বুলি মাতিছিলোঁ। সি বৰ বুদ্ধিয়ক আৰু সাহসী আছিল। এবাৰ আমাৰ গাঁৱত কিছুমান বিদ্ৰোহী সংগঠনৰ সদস্য সোমাই আছিল। কোনেও পুলিচক ক'বলৈ সাহস কৰা নাছিল। মামাই এদিন কোনেও নজনাকৈ পুলিচক লগাই দিছিল। পুলিচে তাৰ কথামতে সকলোকেইজন সদস্যক ধৰি লৈ গৈছিল। তাক জিলা উপায়ুক্তই স্বাধীনতা দিৱসৰ দিনা সাহসীৰ পুৰস্কাৰ দিছিল। বিদ্ৰোহী সংগঠনৰ আন সদস্যসকলোৱে তাক মৃত্যুৰ ভাবুকিও দিছিল। সি অলপো ভয় খোৱা নাছিল। তাৰ পৰাই সকলোৱে তাক খুফিয়া পুলিচ বুলি মাতিছিল। খুফিয়া পুলিচতকৈ সৰু পুলিচ হিচাপে সি জনাজাত হৈ পৰিছিল, কাৰণ তাক দুলালিচাই সৰু পুলিচ বুলিহে মাতিছিল। আমিও দুলালিচাৰ নামটো পচন্দ কৰি তাক সৰু পুলিচ বুলি মাতিছিলোঁ। দুলালিচাৰ প্ৰকৃত নাম দুলুমণি বৰুৱা আছিল। এদিন এখন হৰেণ ছাৰে আমাক লিওনাৰ্ড দা ভিঞ্চিৰ মনালিচাৰ ফটোখন দেখুৱাই সুধিছিল যে এইজনী কোন। প্ৰথমতে মোক সুধিছিল, মই মাধুৰী দীক্ষিত বুলি কৈছিলোঁ। দামু ভাই, হেমা মালিনী, মামা শ্ৰীদেৱী, দোকানী ৰেখা, হৰেণ ছাৰ, ঐ গৰুহঁত, চিনেমাৰ এক্টনীৰ নাম ক'বা আহিছা? তাৰ বাহিৰে বেলেগ কাকো চিনি নাপালি? আঁঠু কাঢ় বেটা হাওলাহঁত। আমি চাৰিওজনে ছাৰৰ নিৰ্দেশ মতে আঁঠু কাঢ়িলোঁ। সিদিনা আমি জানিব পাৰিলোঁ বিশ্ববিখ্যাত ফটোখনৰ বিষয়ে। আমিও সেইকাৰণে দুলুমণিক মনালিচাৰ লগত তুলনা কৰি দুলালিচা নাম থলোঁ। তাই কিন্তু জনা নাছিল দুলালিচা এল পি স্কুলত আমাৰ লগত পঢ়িছিল। কিন্তু আমি ক্লাছত ফেইল কৰাৰ বাবে তাই আমাতকৈ 3টা ক্লাছ আগুৱাই গৈছিল। আমি স্কুললৈ কমকৈ গৈছিলোঁ। বেছিভাগ সময় সিহঁতৰ লগত চৰাই চিৰিকটি চিকাৰ কৰিছিলোঁ, নদীত সাঁতুৰিছিলোঁ, আনৰ বাৰীত সোমাই আম বগৰী খাইছিলোঁ। কেতিয়াবা আমাৰ নদীৰ পাৰত বিৰাট আলোচনা চলিছিল। আমাৰ চাৰিওজনৰ ভিন্ন লক্ষ্য, ভিন্ন পথ, কিন্তু আজৰি সময়ৰ আড্ডাৰ বিষয়বস্তু এটাই আছিল। আমি যেন প্ৰেমৰ সন্ধানত হেৰাই গৈছিলোঁ। দামু ভাই, তুহুং আৰু দুলালিচাৰ কথা ভাববা বাদ দি। মামা, কিয় বা? দুলালিচাক তোৰ বাপে কিনি থৈছে নেকি? ৱা, দোকানী, দুলালিচা তোহাৰ নহয়। ৱা, কেৱল মোৰ। বা ফেট বাবা, কেনকৈ তোহাৰ হয়? ময়ো চাই আছোঁ বা। মামা, ঐ ফেট, দামু ভাই ৰাগ উঠিলি কিন্তু ঢাই কিলো হাতেৰে দমকল উঘলি মাৰবা। দামু ভাই, দুলালিচাৰ কাৰণে দমকল উঘলি নহয়, নাৰিকলৰ গাছ উঘলি হ'লি। ফেট বাবা, পখিলে ভাল পায় ফুলক পাতক নহয়, মই ভাল পাওঁ তোমাক আনক নহয়। দামু ভাই, দুলালিচাই তাৰ উত্তৰ এনেকৈ দিছিল, আম লাগে থোপা থুপি, কঁঠাল লাগে ডালত, তোমাক দেখিলে মোৰ খং উঠে চেণ্ডেলৰ তলত। দোকানী, দেখচা ফেট, আহোং ফূৰ্তি পাইছে। ঐ দোকানী, তই মোক বিজাল ধৰবা আইছা? ফেট, ইমান বুৰ্বক হৈ থকা নাই, তাই সৰু আছে, প্ৰেম জিনিছটো বুজবা পাৰা হোৱা নাই। মামা, দুলালিচাৰ কাউঠা যৌৱন হৈ আছে, পুৰত হলি ময়ে উৰণ বান মাৰি লৈ আহিম। ফেট বাবা, ফেটৰ আগত উৰণ বান চান একো নাথকিব, চব ভাঙি ছিঙি চুৰমা কৰি দিম। দোকানী, চবৰে ভাইৰ ওপৰত ভাই থাকে, যাক আমি দাদা বুলি কওঁ, আৰু এই দাদাই চবৰে আগত দাদাগিৰি চলায়। ফেট বাবা, আৰু এটা কথা মনত ৰাখিবি, ফালা বাঁহৰ আগত আমি বহুত দাদাগিৰি চুটি যা দেখিছোঁ। আমাৰ সেই সময়ত কথাৰ পিছে পিছে ৱা শব্দটো কৈছিলোঁ। এই ৱা শব্দটো ক'ৰ পৰা আহিছিল নাজানো। মাজে মাজে মোৰ ল'ৰাটোৰ লগত ৱা শব্দটো প্ৰয়োগ কৰি কথা কওঁ, য'ত মই মোৰ বাল্যকাল পুনৰ ঘূৰাই পাওঁ, আৰু লগতে সিহঁত তিনিজনকো বিচাৰি পোৱা যেন লাগিছিল। মোৰ দেউতাই CBI বেংকত কাম কৰিছিল, সেয়েহে প্ৰায়ে অসমৰ বাহিৰত থাকিছিল, বছৰত দুবাৰ ঘৰলৈ আহিছিল। দেউতা ঘৰত নোহোৱাৰ সুযোগত মই দুষ্টালি কৰিব পাৰিছিলোঁ। মাক মই মুঠেই ভয় কৰা নাছিলোঁ, সেয়েহে নিজ ইচ্ছামতে কাম কৰিছিলোঁ। ঘৰৰ এজন সন্তান হোৱাৰ বাবে মোক বৰ মৰম কৰিছিল। মোৰ পঢ়াত মনোযোগ নোহোৱাৰ বাবে দেউতাই মোক দিল্লীৰ চেণ্ট্ৰেল স্কুলত নাম লগাই দিছিল।
মোৰ তালৈ যাবলৈ মুঠেই মন নাছিল, কাৰণ মই দামু ভাই, দোকানী মামা আৰু দুলালিচাক এৰি যাব খোজা নাছিলোঁ। আনকি সিহঁতক শেষবাৰৰ বাবে লগ ধৰা দূৰৰ কথা, মাত এষাৰো দিবলৈ নাপালোঁ। মই ট্ৰেইনত উঠি প্ৰায় এদিন কান্দিছিলোঁ। তাত মোৰ প্ৰথমতে মন বহা নাছিল, পিছলৈ মোৰ জীৱনত নতুন বন্ধু ভৰি পৰিল। আজি 20 বছৰ হ'ল, তথাপি সিহঁতক মই পাহৰিব পৰা নাই। মই মুম্বাইৰ কোম্পানী এটাত ছফ্টৱেৰ ইঞ্জিনিয়াৰ হিচাপে কাম কৰোঁ। মুম্বাইতে ঘৰ বাৰী কৰি স্থায়ী বাসিন্দা হৈ পৰিলোঁ। আমি 20 বছৰ আগতে অসমৰ পৰা জি আহিছিলোঁ আৰু কেতিয়াও যোৱা নাছিলোঁ। মা দেউতাৰ ইয়াতে মৃত্যু হ'ল। তেওঁলোকৰো শেষবাৰৰ বাবে অসমলৈ আহিবৰ ইচ্ছা আছিল, যদিও মই সময় দিব নোৱাৰাৰ বাবে আহিব নোৱাৰিলে। সেইকাৰণে মই ভাবিছোঁ যে দীঘল বন্ধ এটালৈ সপৰিয়ালে অসমলৈ যাম আৰু মা দেউতাৰ অস্থি লুইতৰ বুকুত বহাই দিম। ল'ৰাজনৰ পৰীক্ষাৰ বন্ধ সুযোগ লৈ অসমলৈ আহিলোঁ। প্ৰথমতে মই হোটেলৰ কোঠা এটা এমাহৰ বাবে বন্দোবস্ত কৰিলোঁ। তাত এৰাতি থাকি পিছদিনা সপৰিয়ালে নিজৰ গাঁওখনলৈ আহিলোঁ। আমাৰ গাঁওখন একেবাৰে পৰিৱৰ্তন হৈ গৈছিল। সকলো মানুহ মোৰ কাৰণে অচিনাকি আছিল। আমাৰ স্কুলখন মই ধৰিবলৈ পৰা নাছিলোঁ, সম্পূৰ্ণ পকী হৈ গৈছিল। স্কুলৰ গেটত মাৰি থোৱা বেনাৰখনৰ পৰা জানিব পাৰিলোঁ যে অহা সপ্তাহত বিদ্যালয়খনৰ সোণালী জয়ন্তী হ'ব। মোৰ মনটো ভাল লাগিল যে সকলোকে এই সুযোগতে লগ পাম। এজনৰ পৰা জানিব পাৰি বেয়া লাগিল যে হেড ছাৰ, ফৰেন ছাৰ আৰু ভদ্ৰে ছাৰৰ হাৰত বন গজিবৰ হ'ল। মই একো খবৰেই পোৱা নাছিলোঁ। তাৰপিছত মই দামু ভাই, দোকানী আৰু মামাক বিচৰাত লাগিলোঁ। ঠিক অলপ দূৰ যোৱাৰ পিছত আমাৰ সত্ৰখন দেখিবলৈ পালোঁ। তাতে আমি সোমালোঁ। এইখন সত্ৰৰ চৌহদতে খেলা ধূলা কৰি আমি আমাৰ শৈশৱ আৰু বাল্যকাল অতিবাহিত কৰিছোঁ। সত্ৰৰ ভিতৰত এজন পাঠক বহি আছিল, সেইজনক মোৰ পৰিচয় দিলোঁ। তেতিয়া জানিব পাৰিলোঁ যে সেইজন মোৰেই বাল্য বন্ধু মানুহা। তাক লগ পাই বৰ ভাল লাগিল। আমাৰ সকলো বন্ধুৰ খবৰ তাৰ পৰা ল'লোঁ। সি এজন শিক্ষক যদিও বন্ধৰ দিনত সত্ৰখন চোৱা চিতা কৰে, কাৰণ আজিকালিৰ মানুহৰ এইবিলাক অনুষ্ঠানৰ প্ৰতি মনোযোগ নাই, পাশ্চাত্য সংস্কৃতিৰ প্ৰতি আকৰ্ষিত হৈছে। তাৰ পৰা জানিব পাৰিলোঁ যে দামু ভাইৰ এতিয়া বৰ ভাল। সিহঁতৰ হাবিখনৰ গছ গছনি কাটি প্লাইউডৰ কাৰখানা খুলিছে। সি এতিয়া কোটিপতি, BMW গাড়ী লৈ ঘূৰি ফুৰে। তাৰ দুটা সিংহৰ নিচিনা কুকুৰ আছে, দেখিলে ভয় লাগে। সি অহা বছৰৰ বিধানসভা নিৰ্বাচনৰ MLA টিকটৰ দাবীদাৰ হৈ আছে। তাৰ তলত বহু কৰ্মচাৰী আছে। তাৰ ব্যৱসায় অসমৰ বাহিৰতো আছে। সি এতিয়া বহু সম্পত্তিৰ মালিক। দোকানী এতিয়া বৰ ডাঙৰ মহাজন। তাক বহুতে অসমীয়া মাৰোৱাৰী বুলি কয়। চহৰত তাৰ দোকানখন দহৰ ভিতৰত পৰে। মই পিছদিনা শ্ৰীমতী আৰু ল'ৰাজনক হোটেলতে থাকিব দিলোঁ আৰু মই সিহঁতক বিচাৰি আহিলোঁ। মানুহৰ কথামতে বৰুৱাক লগ ধৰিলোঁ। বৰুৱা এজন বেংকৰ কৰ্মচাৰী। সি মোক বহুত দিনৰ মূৰত লগ পাই সাৱটি ধৰিছিল। মোৰ মনটো আৰু ভাল লাগিল। দামু, দোকানী আৰু মামাই মোক লগ পালে আৰু বেছি আনন্দিত হ'ব। প্ৰথমতে মই তাৰ লগত দামু ভাইৰ ঘৰলৈ গ'লোঁ। তাৰ ঘৰটো দেখি মই আচৰিত হৈ গৈছিলোঁ। তাৰ ঘৰৰ গেট পহৰা দিয়াজনৰ পৰা জানিব পাৰিলোঁ যে সি পৰিয়ালৰ সৈতে বাহিৰত ওলাই গৈছে। কিছু সময় অপেক্ষা কৰিব দিলে। মই আৰু বৰুৱাই গাড়ীৰ ভিতৰতে তাক অপেক্ষা কৰি বহি থাকিলোঁ। কিছু সময়ৰ মূৰত সি BMW গাড়ীখনেৰে আহিল। তাৰ সিংহৰ নিচিনা কুকুৰটো দেখিবলৈ পাই মোৰ ভয়ে লাগি গৈছিল। তাৰ ঘৈণীয়েকজনীক দেখিবলৈ পাই মই আচৰিত হ'লোঁ, যেন তাই পাশ্চাত্য দেশৰ এগৰাকী সুন্দৰী নাৰী। তাইৰ চুলি একেবাৰে চুটি আছিল। তাইৰ বুকুখন ঢাকিবৰ বাবে এটা ঢিলা চোলা আৰু তলত আঁঠুলৈকে পৰা হাফ পেণ্ট এটা পিন্ধিছিল। তাইৰ বগা দেহটো শুভ জোনাকৰ দৰে জিলিকি আছিল। দামু ভাইয়ে গাড়ীৰ পৰা নামিব ধৰোঁতে মই তাক মাত দিলোঁ। সি প্ৰথমতে মোক চিনিব পৰা নাছিল, পিছত মই নিজৰ পৰিচয় দিয়াত চিনিব পাৰিলে। সি মোৰ ওপৰত ভীষণ খং কৰিছিল, মই যে সিহঁতক মাত এষাৰ নিদিয়াকৈ গুচি আহিছিলোঁ। সি তাৰ ঘৰৰ ভিতৰলৈ মাতি নিলে। সি নিজৰ পত্নীক মোৰ লগত চিনাকি কৰাই দিছিল। তাৰ ঘৰত খোৱা বোৱা কথা বতৰা কৰি দোকানীক লগ ধৰিবলৈ আহিলোঁ। সি মোক পত্নীৰ লগত আহিবৰ বাবে নিমন্ত্ৰণ কৰিছিল। আমি দুয়োজনে দোকানীৰ দোকানলৈ গৈছিলোঁ।
সি তেতিয়া গ্রাহকৰ পৰা টকা লোৱাত ব্যস্ত আছিল। মই তাৰ দোকানত কমেও 10 জনমান কৰ্মচাৰী দেখিবলৈ পাইছিলোঁ, কিন্তু বৰুৱাই মোক তাৰ কৰ্মচাৰী 20 জনমান বুলি ক'লে। মই তাৰ দোকানৰ পৰা ল'ৰাটোৰ কাৰণে অলপ বস্তু কিনিছিলোঁ, সি মোক চিনি পোৱা নাছিল। পিছত মই তাক চিনাকি দিলোঁ, সি লগে লগে গাড়ীৰ পৰা নামি মোক সাৱটি ধৰিছিল। সি তাৰ দোকানৰ কৰ্মচাৰীক আমাৰ কাৰণে চাহ আনিব দিছিল। আমি চাহ খাই তাৰ পৰা বিদায় লৈছিলোঁ আৰু সিদিনা ৰাতি তাৰ ঘৰতে ভাত খাবলৈ নিমন্ত্ৰণ কৰিছিল। স্কুলৰ সোণালী জয়ন্তীত মোক থাকিবলৈ দিছিল। তাৰ পৰা জানিব পাৰিলোঁ যে দুলালিছাই আমাৰ ওচৰৰ গাঁওখনৰ শিক্ষক এজনৰ লগত বিয়া হৈছে। তাইও দেউতাকৰ চাকৰিটো কম্পেনশ্যন গ্ৰাউণ্ডত পাইছে। দুলালিছা এতিয়া আমি পঢ়া স্কুলখনৰে শিক্ষয়িত্ৰী। দোকানীক মামাৰ কথা সোধাত ক'লে যে সি এদিনাখন মোমায়েকহঁতৰ লগত কাজিয়া কৰি ঘৰ এৰি গুচি গৈছিল। তাক সিহঁতে বহুত বিচাৰিছিল যদিও বিচাৰি পোৱা নাছিল। আজি সি মৰিছেনে জীয়াই আছে কোনেও নাজানে। তেতিয়া মোৰ মনটো একেবাৰে বেয়া লাগিছিল। স্কুলৰ সোণালী জয়ন্তীৰ দিনাখন মই পত্নী আৰু ল'ৰাৰ লগত আহিছিলোঁ। মোৰ বাল্যকালৰ বন্ধুবোৰৰ লগত চিনাকি কৰি দিছিলোঁ। দামুভাই আৰু দোকানীয়ে সোণালী জয়ন্তীৰ মুখ্য ভূমিকা লৈছিল, কাৰণ সিহঁত দুয়োজনে বহুত টকা চান্দা দিছিল। সেইকাৰণে সকলোৱে সিহঁতক সন্মান কৰিছিল। মই মোৰ আৰু কেইজনমান স্কুলীয়া বন্ধু লগ পাইছিলোঁ। সিহঁতক লগ পাই সোণালী জয়ন্তীলৈ যোৱাৰ কথা সুধিছিলোঁ। তেতিয়া সিহঁতে দুখ মনেৰে কৈছিল যে সিহঁতক নিমন্ত্ৰণ দিয়া নাই আৰু চান্দা খুজিব অহা নাই। মই কৈছিলোঁ যে সোণালী জয়ন্তীত নিমন্ত্ৰণ দিয়াৰ প্ৰয়োজন নাই, কিন্তু সিহঁতৰ পৰা জানিব পাৰিলোঁ যে টকা থকা প্ৰাক্তন ছাত্ৰ ছাত্ৰীবিলাকক চিঠিৰে নিমন্ত্ৰণ কৰিছে। কথাটো শুনি মোৰ বেয়া লাগিছে। সোণালী জয়ন্তী সকলো প্ৰাক্তন ছাত্ৰৰে অধিকাৰ আছে। চিঠিৰে নিমন্ত্ৰণ কৰিলে সকলো ধনী দুখীয়া মেধাৱী অমেধাৱী প্ৰাক্তন ছাত্ৰ ছাত্ৰীক কৰিব লাগে, আৰু নকৰিলে কাকো কৰিব নালাগে, নহ'লে এচাম ছাত্ৰ ছাত্ৰীয়ে মনত আঘাত পায়। দামুভাই আৰু দোকানীক মঞ্চত মাতি নি ফুলাম গামোচাৰে সম্বৰ্ধনা জনালে। মোক কিন্তু কৰা নাই, কাৰণ মই সিহঁতৰ নিচিনা ভকত ধনৰ চান্দা দিয়া নাছিলোঁ। দুলালিছাক দেখিবলৈ পাই আচৰিত হৈছিলোঁ। তাই সোণালী জয়ন্তীত সুন্দৰ চুৰিদাৰ এযোৰ পিন্ধি আহিছিল, চুলিকোচা মেলি আছিল। তাইক পিছফালৰ পৰা দেখি 25 বছৰীয়া গাভৰু ছোৱালী যেন লাগিছিল। তাইৰ লগত চিনাকি হৈ বহু সময় কথা পাতিলোঁ। তাইক মই চুৰিদাৰ পিন্ধি অহাৰ বাবে আপত্তি কৰিছিলোঁ। তাই মোৰ কথাত লজ্জিত হৈছিল, কাৰণ মোৰ পত্নী মুম্বাইত থাকিও অসমীয়া পোচাক পিন্ধি গৈছিল। মোৰ পত্নীয়ে পতিবৰ্তা হিন্দু মহিলা হিচাপে স্বামীৰ আয়ুস হানি নোহোৱাৰ বাবে বিয়াৰ পিছত চুলি কটা নাছিল। মোৰ ল'ৰাই মোক দেউতা আৰু পত্নীক মা বুলি মাতিছিল, কিন্তু দুলালিছাৰ ল'ৰা ছোৱালীয়ে পাপা মামী বুলি মাতিছিল। তাই মোক ধন্যবাদ দি কৈছিল যে সিহঁত অসমৰ বায়ু পানী মাটিৰ লগত সংস্পৰ্শ থাকিও অসমীয়া সংস্কৃতি ৰক্ষা কৰিব পৰা নাই, আৰু মই বহু দূৰত থাকিও নিজৰ সংস্কৃতি ৰক্ষা কৰিছিলোঁ। দুলালিছাৰ পৰা জানিব পাৰিলোঁ যে আজিকালি প্ৰায়ে শিক্ষয়িত্ৰীয়ে স্কুলত চুৰিদাৰ পিন্ধি শিক্ষাদান কৰিবলৈ আহে। মই আজি ক'লে হয়তো বহু মানুহে ক'ব সেইবোৰ চিন্তা চৰ্চা কৰি একো লাভ নাই। তেতিয়া মোৰ আমাৰ দিনৰ নিৰ্মলা শেৱালী আৰু ৰূপালী বাইদেউহঁতৰ কথা মনত পৰে। তেখেতসকলক দেখিলেই আমাৰ ভক্তিভাৱ আহিছিল। ছাৰ বাইদেউসকলক দেখিলে আমি চাইকেলৰ পৰা নামিছিলোঁ। আজিকালি সেই শিক্ষক আৰু ছাত্ৰৰ মাজত সেই মধুৰ সম্পৰ্কটো নাইকিয়া যেন লাগে। দুলালিছাই মোৰ কথামতে চাদৰ মেখেলা পিন্ধি আহিছিল। মই তেতিয়া তাইক ঠাট্টাৰ সুৰৰে কৈছিলোঁ যে এতিয়াহে এজনী শিক্ষয়িত্ৰীৰ নিচিনা লাগিছে। মোৰ কথা শুনি তাই এটি মিচিকে হাঁহি মাৰি গুচি গৈছিল। সোণালী জয়ন্তীৰ বাবে ওলোৱা স্মৃতি গ্ৰন্থখনত এজন পাঞ্জাৱৰ মানুহে এটি লিখনি দিছিল। তেওঁ আমাৰ স্কুলৰে প্ৰাক্তন ছাত্ৰ আছিল বুলি জানিব পাৰিছিলোঁ। অনা অসমীয়া মানুহ এজনে অসমীয়াত লিখনি দিছে, সেইকাৰণে দুলালিছাই আমাক ঠাট্টা কৰিছিল। দামুভাই দোকানী আৰু মই কি লিখিম জানা আছিল। আমি লিখিলে সেইখন স্মৃতি গ্ৰন্থ হৈ নাথাকিব। সেই পাঞ্জাৱী মানুহজনক চোৱাৰ বাবে সকলোৱে ভিৰ কৰিছিল। আমি তিনিওজনে যোৱা নাছিলোঁ। কিছু সময়ৰ পিছত স্মৃতি গ্ৰন্থখন উন্মোচন হৈছিল। দুলালিছাৰ এটি কবিতা প্ৰকাশ পাইছিল। তাই সেইকাৰণে আমাক দেখুৱাব আনিছিল।
আমি তাইৰ কবিতাটো পঢ়াতকৈ কবিতাটোৰ আলম লৈ তাইক বেছিকৈ জোকাইছিলোঁ। তেতিয়া তাই পাঞ্জাবৰ ব্যক্তিজনৰ লিখনিটোৰ নাম দুলালিচাৰ কাউঠা যৌৱন বুলি ক'লে। আমি তাইৰ কথা শুনি অলপ সময়ৰ বাবে ভাবুক হৈ তাইৰ পৰা আলোচনীখন লৈ দুলালিচাৰ কাউঠা যৌৱন প্ৰবন্ধটো পঢ়িবলৈ ল'লোঁ, য'ত আমি আমাক বিচাৰি পাইছিলোঁ। তেতিয়া আমাৰ বুজিবৰ আৰু বেছি সময় প্ৰয়োজন নহ'ল। সেইজন আমাৰে অতি মৰমৰ মামা আছিল, দামু ভাই। দোকানী দুলালিচা আৰু মই তাৰ ওচৰলৈ দৌৰি গৈছিলোঁ। সি বহুত সলনি হৈ গৈছিল, তাক আমি চিনিব পৰা নাছিলোঁ। তেতিয়া আমি চাৰিওজনে আমাৰ নিজৰ পৰিচয় দিছিলোঁ। আমি চাৰিওজনে ইজনে সিজনৰ ডিঙিত ধৰি আৱেগিক হৈ কান্দিবলৈ ধৰিছিলোঁ। সি তাৰ কাহিনীটো কৈছিল। সি এদিন মোমায়েকহঁতৰ লগত কাজিয়া কৰি ঘৰৰ পৰা গুচি গৈছিল। তেতিয়া এজন পাঞ্জাবৰ ট্ৰাক ড্ৰাইভাৰক লগ পায়। ড্ৰাইভাৰজনে তাক পাঞ্জাবলৈ লৈ গৈছিল আৰু তেখেতৰ ঘৰত থাকিবলৈ দি পঢ়া শুনা কৰোৱাইছিল। তেতিয়া তাৰ নামটো মৃণাল সিং হৈ গৈছিল। সেইকাৰণে সি উপাধিটোৰ কাৰণে সকলোতে সুযোগ পাইছিল। জীৱনৰ প্ৰথম ইণ্টাৰভিউতে সেনাবাহিনীত চাকৰি পাবলৈ সক্ষম হৈছিল। এতিয়া সি অৱসৰপ্ৰাপ্ত সৈনিক। তাৰ সদায় আমালৈ মনত পৰিছিল। যেতিয়া ইণ্টাৰনেটত স্কুলৰ সোণালী জয়ন্তীৰ কথা জানিব পাৰিছিল, তেতিয়া সোণালী জয়ন্তীৰ একাউণ্টত চান্দাৰ বাবে টকা সুমুৱাই দিছিল আৰু লগতে এটি লিখনি পঠিয়াইছিল। দুলালিচা, মামা এতিয়া সৰু পুলিচ গুচি ডাঙৰ পুলিচ হৈ গ'ল। দামু ভাই, বিৰাট কাহিনী লিখছে। হেদ বাবা, আমাৰ মামা লেখক হৈ গেলাক। মামা, মামাই বন্দুকৰে গুৰি ল'বা জানে, কলমৰে লেখবা জানে। দোকানী, আমাৰ মামা অলৰাউণ্ডাৰ। দুলালিচা, এই দুলালিচা কোন? দোকানী, তুমি? দুলালিচা, মই নেকি? মামা, দুলালিচাৰ কাউঠা যৌৱন আছিল কাৰণে আমাৰ প্ৰেমৰ কথা গম নাপোলাক। ফেট বাবা, এইথেন কিন্তু দুলালিচাৰ যৌৱন পকী তুলতুলা হৈ। দুলালিচা, এই চাৰিজনে মোক পাগল কৰি দিব। আমি পাঁচোজনে বৰকৈ হাঁহিছিলোঁ আৰু হাঁহিৰ মাজত আমাৰ চকুলো ওলাইছিল। তেতিয়া দুলালিচাৰ মোবাইলটোৰে তাইক মাজত ৰাখি এখন ছেলফি উঠিছিলোঁ। সেই ফটোখন দুলালিচাই ফেচবুকত আপলোড দিছিল আৰু এনেকৈ লিখিছিল, মি এণ্ড মাই